নিউজ ৰাজ্যত নতুনকৈ আক্ৰান্ত হৈছে 7জনকৈ লোক আৰু ইয়াৰে 6জন সৰু সজাৰ এজন ধুবুৰীৰ ইয়াকে লৈ আক্ৰান্তৰ সংখ্যা 266 জনলৈ বৃদ্ধি পালে ৰাজ্যত কৰোনা আক্ৰান্তৰ সংখ্যা নতুনকৈ 7জনৰ দেহত কৰোনা ভাইৰাছ ধৰা পৰিছে এই মুহূৰ্তৰ এক বিগ ব্ৰেকিং নিউজ আমি নিউজ লাইভৰ দৰ্শকক জনাইছো ৰাজ্যত নতুনকৈ আক্ৰান্ত হৈছে 7জনকৈ লোক আৰু ইয়াৰে 6জন সৰু সজাৰ এজন ধুবুৰী জিলাৰ ইয়াকে লৈ আক্ৰান্তৰ সংখ্যা 166 জনলৈ বৃদ্ধি পাইছে কৰোনা আক্ৰান্তৰ সংখ্যা এই মুহূৰ্তত ৰাজ্যত 266 জনলৈ বৃদ্ধি পাইছে কৰোনা আক্ৰান্তৰ সংখ্যা আৰু শেহতীয়াকৈ 7জনৰ দেহত কৰোনা ভাইৰাছ ধৰা পৰিছে ইয়াৰে 6জন সৰু সজাৰ আৰু এজন ধুবুৰীৰ 266 জনলৈ বৃদ্ধি পাইছে ৰাজ্যত কৰোনা আক্ৰান্তৰ সংখ্যা আৰু ইয়াকে লৈ আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাইছে ৰাজ্যত 266 জনলৈ শেহতীয়াকৈ 7জনৰ দেহত কৰোনা ভাইৰাছ ধৰা পৰিছে আৰু ইয়াৰে 6জন সৰু সজাৰ এজন ধুবুৰী জিলাৰ বুলি জানিব পৰা গৈছে এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ আমি নিউজ লাইভৰ দৰ্শকক জনাইছো শুকুৰবাৰৰ দিনটোত 49 গৰাকী কৰোনা ৰোগী ধৰা পৰিছিল ৰাজ্যত আৰু আজিৰ দিনটোত এতিয়ালৈকে পুৱাৰ ভাগৰ পৰা এতিয়ালৈকে 7জনকৈ ৰোগী ধৰা পৰিছে কৰোনা ৰোগী ধৰা পৰিছে ইয়াৰে 6জন সৰু সজাৰ আৰু এজন ধুবুৰীৰ বুলি জানিব পৰা গৈছে 266 জনলৈ বৃদ্ধি পালে এই মুহূৰ্তত কৰোনা আক্ৰান্তৰ সংখ্যা এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ আৰু 7জনকৈ লোক নতুনকৈ কৰোনা আক্ৰান্ত হৈ পৰিছে ইয়াৰে 6জন সৰু সজাৰ আৰু এজন ধুবুৰী জিলাৰ এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ আমি নিউজ লাইভৰ দৰ্শকক জনাইছো 266 জনলৈ বৃদ্ধি পালে ৰাজ্যত কৰোনা আক্ৰান্তৰ সংখ্যা আৰু এতিয়ালৈকে মৃত্যু হৈছে 4জন লোকৰ কৰোনাত আক্ৰান্ত হৈ 266 জনলৈ বৃদ্ধি পাইছে ৰাজ্যত কৰোনা আক্ৰান্তৰ সংখ্যা এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ আমি নিউজ লাইভৰ দৰ্শকক জনাইছো 7গৰাকী লোকৰ দেহত শেহতীয়াভাৱে কৰোনা ভাইৰাছ ধৰা পৰিছে ইয়াৰে 6জন সৰু সজাৰ আৰু এজন ধুবুৰী জিলাৰ ইয়াকে লৈ ৰাজ্যত কৰোনা আক্ৰান্তৰ সংখ্যা 266 জনলৈ বৃদ্ধি পালে আৰু যিহেতু শুকুৰবাৰৰ দিনটোত আমি জনাই আছো শুকুৰবাৰৰ দিনটোত সৰ্ববৃহৎ 49 গৰাকী বৃদ্ধি পাইছিল ৰাজ্যত কৰোনা আক্ৰান্তৰ সংখ্যা আৰু কিছু সময় পূৰ্বলৈকে 259 জন আছিল এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ আমি নিউজ লাইভৰ দৰ্শকক জনাইছো শেহতীয়াকৈ 7জনৰ দেহত কৰোনা ভাইৰাছ ধৰা পৰিছে ইয়াৰে 6জন সৰু সজাৰ আৰু ইয়াৰে 6জন সৰু সজাৰ কোৱাৰেণ্টাইন চেণ্টাৰত থকা হুজাইৰ জিলাৰ ব্যক্তি বুলি জানিব পৰা গৈছে হুজাইৰ জিলাৰ ব্যক্তি জানিব পৰা গৈছে 6জন সৰু সজাৰ কোৱাৰেণ্টাইন চেণ্টাৰত আছিল আৰু এজন ধুবুৰী জিলাৰ 6জনকৈ লোক কোৱাৰেণ্টাইন অৱস্থাত আছিল সৰু সজাৰ কোৱাৰেণ্টাইন চেণ্টাৰত আছিল 6জনকৈ ব্যক্তি আৰু 6জনকৈ ব্যক্তি হুজাইৰ জিলাৰ বুলি জানিব পৰা গৈছিল আৰু এজন ধুবুৰী জিলাৰ হুজাইৰ জিলাৰ 6জনকৈ ব্যক্তি আৰু তেওঁলোক সৰু সজাৰ কোৱাৰেণ্টাইন চেণ্টাৰত কোৱাৰেণ্টাইন অৱস্থাত আছিল তেওঁলোকৰ পৰীক্ষা নিৰীক্ষা কৰা হৈছিল স্বাব পৰীক্ষা কৰা হৈছিল আৰু তাৰ পাছতে 6জনকৈ ব্যক্তি কৰোনা আক্ৰান্ত হৈ পৰিছে আৰু 6জনকৈ ব্যক্তি যেহেতু সৰু সজাৰ কোৱাৰেণ্টাইন চেণ্টাৰত কোৱাৰেণ্টাইন অৱস্থাত আছিল আৰু এই মুহূৰ্তত আমি পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছোঁ সৰু সজাইৰ পৰা আমাৰ সাংবাদিক ধৰ্মেন্দ্ৰৰ সৈতে ধৰ্মেন্দ্ৰ নিশ্চয়কৈ ভাবিছে ৰাতিপুৱাৰ পৰা পোনপটীয়া সম্প্ৰচাৰ হয় নিশ্চয়কৈ ক'ব লাগিব ভাবিছে ৰাতিপুৱাৰ পৰা পোনপটীয়া সম্প্ৰচাৰ দেখুৱাইটো পাইছিলে আমাৰ সৰু সজাই ষ্টেডিয়ামৰ বৰ্তমান যি পৰিৱেশ দেখুৱাইছে কেমেৰা পাৰ্চন মোৰ যি সতীৰ্থ অতুলে দেখুৱাইছে সামগ্ৰিক যি পৰিৱেশ এটা কথা ক'ব লাগিব কি খন্তেক সময় আগতে কিন্তু যি মহানগৰীৰ যি সৰু সজাই ষ্টেডিয়াম আছে সৰু সজাই ষ্টেডিয়ামৰ যি কোৱাৰেণ্টাইন চেণ্টাৰ আছে কোৱাৰেণ্টাইন চেণ্টাৰৰ পৰা পোৱা গৈছিলে প্ৰায় 7জনকৈ লোক 6জন ইতিমধ্যে হুজাইৰ বুলি আমি জানিব পাৰিছোঁ আৰু যি এজন ধুবুৰী বুলি আমি ইতিমধ্যে আমি উল্লেখ জানিব পৰা হৈছে আৰু যে 7জনকৈ সৰ্বমুঠ আজিৰ দিনটোত 7জনকৈ ইতিমধ্যে যি ক'ভিড পজিটিভ লোক পোৱা গৈছে আৰু এটা কথা ক'ব লাগিব যে মহানগৰীৰ যিসমূহ যি কোৱাৰেণ্টাইন চেণ্টাৰ আছে তাৰে ভিতৰত যি সৰু সজাই ষ্টেডিয়াম আছে সৰু সজাই ষ্টেডিয়াম আছে সৰু সজাই ষ্টেডিয়ামত ইতিমধ্যে যোৱা ৰাতিৰ নিশাৰ ভাগতো কিন্তু 20জনকৈ লোক এই সৰু সজাই চাৰিসীমাৰ ভিতৰত থকা যিসমূহ কোৱাৰেণ্টাইন চেণ্টাৰ আছে কোৱাৰেণ্টাইন চেণ্টাৰ আছে এই কোৱাৰেণ্টাইন চেণ্টাৰসমূহতো পৰাই কিন্তু 20জনকৈ লোক পোৱা গৈছিলে আৰু ইতিমধ্যে যি নিশাৰ ভাগত স্বাস্থ্যমন্ত্ৰীগৰাকী নিজৰ তৎপৰতাত ইয়াৰ পৰা যি সৰু সজাই ষ্টেডিয়ামৰ পৰা তৎপৰতাত তেওঁলোকক লৈ যোৱা হৈছিল গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হস্পিটেললৈ আৰু তাত তেওঁলোকৰ যি চিকিৎসা তেওঁলোকৰ সুস্থতা চিকিৎসা তেওঁলোকক তাত চিকিৎসকসকলে প্ৰদান কৰি আছে ইতিমধ্যে পুনৰবাৰ কৈছোঁ যে গুৱাহাটী মহানগৰীৰ যি সৰু সজাই ষ্টেডিয়াম আছে সৰু সজাই ষ্টেডিয়ামৰ আজিৰ দিনটোত বিশেষকৈ 7জনকৈ ব্যক্তিক ক'ভিড পজিটিভ পোৱা গৈছে আৰু
আৰু কোভিড পজিটিভৰ বিশেষকৈ 6জন লোক যে হোজাইৰ বুলি আমি জানিব পাৰিছোঁ আৰু ইতিমধ্যে যোৱাকালি 20জন যি লোক পোৱা গৈছিলে 20জন লোকৰো কিন্তু এই গোটেই প্ৰায় সংখ্যক লোকে হোজাইৰ বুলি আমি যোৱাকালি স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে জনাইছিলে আৰু ইতিমধ্যে এজন লোক আৰু যি আজি 7জন পোৱা গৈছিলে 7জনৰ এজন লোক কিন্তু ধুবুৰীৰ এই আমি জানিব পাৰিছোঁ ইতিমধ্যে সৰু হোজাইৰ যে সামগ্ৰিক পৰিৱেশ দেখুৱাইছে নতুন 3টাকৈ যি কোৱাৰেণ্টাইন নতুন কোৱাৰেণ্টাইন চেণ্টাৰকেইটা মই দেখুৱাইছোঁ আৰু যি বহিৰাজ্যৰ পৰা ইতিমধ্যে আহি এনেদৰে শাৰী পাতিছে প্ৰায় শ লোক আহি ইতিমধ্যে আহি উপস্থিত হৈছেহি আৰু যি মহানগৰীৰ যি সৰু সজাই ষ্টেডিয়াম আছে সৰু সজাই ষ্টেডিয়ামৰ এয়া যি পৰিৱেশ সামগ্ৰিক পৰিৱেশ দেখুৱাইছোঁ আৰু যে 80খনতকৈও অধিক যি হোটেল আছে গুৱাহাটী মহানগৰীত কোৱাৰেণ্টাইন চেণ্টাৰ মণিৰাম দেৱান চেণ্টাৰকে আদি কৰি যিসমূহ কোৱাৰেণ্টাইন চেণ্টাৰ আছে আৰু যি সোণাপুৰৰ পৰা যি কালাপাহাৰলৈকে তেওঁলোকে ইতিমধ্যে কোভিডৰ যি মহামাৰী ৰোগ এই মহামাৰী ৰোগৰ বাবে যি কোৱাৰেণ্টাইন চেণ্টাৰসমূহ বনোৱা হৈছে বিশেষকৈ সোণাপুৰৰ পৰা যি কালাপাহাৰ গুৱাহাটী মহানগৰীৰ যি সৰু সজাই ষ্টেডিয়াম আছে সৰু সজাই ষ্টেডিয়ামৰ এয়া পৰিৱেশ দেখুৱাইছে এইসমূহ এতিয়া যি বাহিৰৰ পৰা আহিছে ইতিমধ্যে 4খনকৈ জিলাৰ ইয়াতে লোকসকলক কোৱাৰেণ্টাইন কৰা হ'ব 4খন হোজাই কামৰূপ দৰং আৰু যি মৰিগাঁও বিশেষকৈ 4খনৰ ইয়াতে লোকসকলক ৰখা হ'ব আৰু বাকী যিসমূহ যি কোৱাৰেণ্টাইন চেণ্টাৰলৈকে তেওঁলোকক ইতিমধ্যে প্ৰাথমিক চিকিৎসা কৰি তেওঁলোকক স্ক্ৰিনিং কৰি পেলাই তেওঁলোকক লৈ যোৱা হ'ব মহানগৰীৰ যি সৰু সজাই ষ্টেডিয়ামৰ পৰা তেওঁলোকক পোনপটীয়াকৈ তেওঁলোকৰ এই যিসমূহ বাছ ৰখি আছে বাছসমূহৰ যোগেৰে তেওঁলোকক এই কোৱাৰেণ্টাইন চেণ্টাৰলৈ তেওঁলোকক ইতিমধ্যে নিজ জিলালৈ যি 4খন জিলালৈ তেওঁলোকক লৈ যোৱা হ'ব আৰু বাকী যিসমূহ আছে তেওঁলোকক বাই ডিষ্ট্ৰিক্ট তেওঁলোকক পঠোৱা হৈছে আৰু এটা কথা ক'বলৈ গ'লে আজিৰ দিনটোত বৰ্তমানৰ সময়ত কিন্তু এটা কথা বোলে মহানগৰীৰ যি সৰু সজাই ষ্টেডিয়াম আছে সৰু সজাই ষ্টেডিয়ামৰ ভিতৰত বিশেষকৈ আজিৰ দিনটোত 7জনকৈ লোকক পুনৰবাৰ কৈছোঁ 7জনকৈ লোকক কোভিড পজিটিভ পোৱা গৈছে 7জন লোকৰ ভিতৰত বিশেষকৈ 6জন লোক হোজাইৰ বুলি আমি জানিব পাৰিছোঁ আৰু যি এজন ধুবুৰীৰ বুলি ইতিমধ্যে কোৱা হৈছে আৰু এটা দেখুৱাইছোঁ সামগ্ৰিক যি পৰিৱেশ সৰু সজাই ষ্টেডিয়ামৰ বহিৰাজ্যৰ পৰা এনেকৈ কৰ্মৰত যিসকল লোক আছে ইতিমধ্যে নিজৰ বাহন অথবা ব্যক্তিগত বাহন লৈ তেওঁলোকে নিজৰ বাহন অথবা ব্যক্তিগত বাহন ট্ৰেইনযোগে তেওঁলোকে ইতিমধ্যে আহি পাইছে আৰু সৰু সজাই ষ্টেডিয়ামত এইসমূহ বাছেৰে কিন্তু তেওঁলোকক লৈ যোৱা হ'ব ইয়াৰ পৰা প্ৰথমবাৰ প্ৰাথমিক চিকিৎসা কৰি আৰু দিনক দিনে যিসমূহ ৰোগীৰ সংখ্যা যিসমূহ ৰোগীৰ সংখ্যা তেওঁলোকক বৃদ্ধি হৈছে আৰু শেহতীয়াকৈ এটা কথা ক'ব লাগিব যোৱাকালি যি স্বাস্থ্যমন্ত্ৰীজনে কৈছিলে যে কি কয় যদিহে এনেদৰে প্ৰতিদিনে বৃদ্ধি পাই থাকে তেতিয়াহ'লে কিন্তু কোৱাৰেণ্টাইনৰ অভাৱ হ'ব অৱনতি ঘটিব তেতিয়াহ'লে কিন্তু ইয়াৰে পৰা যি কোভিড ৰোগ আছে যি মহামাৰীৰ কাল ৰূপ ধাৰণ কৰা COVID-19 আছে এই COVID-19 ৰোগত যি পজিটিভসমূহ পোৱা গৈছে এটা কথা যদিহে লোকৰ সংখ্যা হাজাৰ লোক এনেদৰে আহি আছে যদিহে বৃদ্ধি পায় তেতিয়াহ'লে এটা কথা ক'ব লাগিব কোনো ধৰণৰ কিন্তু ইয়াতে অৱনতি ঘটিব যিসমূহ কোৱাৰেণ্টাইন চেণ্টাৰসমূহ আছে কোৱাৰেণ্টাইন চেণ্টাৰৰ অৱনতি ঘটিব তেতিয়াহ'লে কিন্তু ইয়াৰ পৰা কিন্তু যি কোৱাৰেণ্টাইন চেণ্টাৰসমূহ যেতিয়া দুৰ্বল হৈ পৰিব তেতিয়াহ'লে কিন্তু মানুহৰ সংখ্যা অধিক বাঢ়িব সেয়েহে মন্ত্ৰীজনে কৈছিলে যে য'ত আছে মানুহখিনি বৰ্তমান যদিহে বিশেষ কাম নাথাকে গুৱাহাটী মহানগৰীৰ যে সৰু মহানগৰীলৈ বা গুৱাহাটীখন সুৰক্ষিত বুলি ভাবিছে সেইটো নহয় ধৰ্মেন্দ্ৰ নাৰায়ণ কলিতা এই মুহূৰ্তত আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ